এটা এই যিজন ব্যক্তিয়ে যি যিজন ব্যক্তিয়ে যদি প্ৰশ্ন তুলিছিল মই আকৌ যদি শব্দটো কৈছো কাৰণ ইণ্টাৰনেটৰ যুগ এইবোৰ জালিয়াতি কৰিব পাৰে মৰ্ফ কৰিব পাৰে ভুৱাকৈ বনাব পাৰে আৰু ভুৱাকৈ বনোৱাটো ডাঙৰ কথা নহয় কিন্তু যিটো খবৰ এতিয়ালৈকে আহি আছে যে এই যিজন ব্যক্তিয়ে যদি তেওঁ প্ৰশ্ন তুলিছিল তেনেহ'লে প্ৰশ্ন তোলাত সহায় কোনে কৰিব লাগিব তলা খোলা মানুহজনে তলা খোলা মানুহজনে প্ৰশ্নখন উলিয়াই পেলাই তেওঁ যিটো ভিডিঅ' সেইটো ভিডিঅ' বা ষ্টিল ল'ব নোৱাৰে গতিকে তেওঁ সেইটো ভিডিঅ'গ্ৰাফ কৰাৰ পাছত প্ৰশ্নখন লুটিয়াই তেওঁক দেখুৱাব লাগিব আৰু ইয়াত দেখা গৈছে যে 96 পেজৰ যদি আছিল এখন এখনকৈ গোটেই প্ৰশ্নখন দিছে আৰু তেওঁ কেমেৰাটো মোবাইলটোত লৈ এনেকৈ এখন এখনকৈ তেওঁ স্কেন কৰিছে আৰু কেম স্কেনাৰ এই এপৰ জৰিয়তে তেওঁ PDF ফাইল কৰিছে 9:30 বজাৰ আশে পাশে গতিকে তেওঁ এই কামটো কৰিবলৈ দিছে ইয়াত এটা আৰু এটা গুৰুত্বপূৰ্ণ খবৰ আছে এটা হাত আচলতে আঙুলি দেখা গৈছে আঙুলিটো নেইল পলিছ লগোৱা এতিয়া এইটো আঙুলিৰ পৰা এটা ধাৰণাই সৃষ্টি কৰিছে যে প্ৰশ্নখন লুটিওৱাত এগৰাকী মহিলা আছে মহিলা আঙুলি হ'ব পাৰে ক'ৰবাত পুৰুষেও কেতিয়াবা ব্যতিক্ৰম হিচাপে নেইল পলিছ লগাব পাৰে কিন্তু মহিলা বুলি সন্দেহ কৰা হৈছে এতিয়া মহিলাগৰাকী কওক নিশ্চয় চেণ্টাৰটো তত্বাৱধানৰ দায়িত্বত থকা শিক্ষা বা সেই ধৰণৰ বিষয়া কৰ্মী হ'ব লাগিব অথবা চেণ্টাৰটোলৈ যাব পৰা অনুমোদিত শীৰ্ষ বিষয়া হ'ব পাৰিব কেতিয়াৰ পৰা তেওঁলোকে এই কামটো কৰিব পাৰে 8:30 বজাৰ পিছত এতিয়া ধেমাজি জিলা উপায়ুক্তই স্পষ্ট কৰিব তেওঁ পঠাইছিল নে তেওঁৰ বিষয়াই পঠাইছিলে কেইবজাত পঠাইছিলে আৰু সেই স্কুলখনে কেইবজাত পাছৱৰ্ডটো পাইছিলে তাৰপিছতে তেওঁলোকে হয়তো ভিডিঅ'গ্ৰাফ কৰি খুলিলে প্ৰশ্নকাকতবোৰ চালে প্ৰশ্নকাকতবোৰ গণ্ডি কৰিলে তাৰপাছত হয়তো এটা সময়ত মোবাইলেৰে এইটো কৰিবলৈ সুযোগ দিয়ে যদি দিছে নিদিয়া কাহিনী এটা ওলাব পাৰে যদিহে কোনোবাই ইণ্টাৰনেট জালিয়াতি কৰিছে কিন্তু হ'লে তেনেকুৱা ঘটনা হ'ব পাৰে আৰু তাৰপাছত প্ৰশ্নটো এতিয়া গ'ল ওলাই প্ৰশ্নখন শৰীফুলে যদি উলিয়াই পঠালে পঠাইছে শৰীফুলে আপোনালোকে সকলোৱে দেখিছে আমাৰ চেনেলতো নিশ্চয় দেখিছে যে এটা হোৱাটছআপ গ্ৰুপ তাত কিছুমান কথা বতৰা ভাইৰেল হৈছে হোৱাটছআপ গ্ৰুপটো আকৌ এক বেলেগ গাঁও সেই এলেকাটো ধেমাজিৰ এটা যি চিমেন চাপৰি আছে চিমেন চাপৰিৰ এটা লালুং গাঁও লালুং খজুৱা গাঁও বুলি গাঁওখনৰ নাম বুলি কোৱা হৈছে তাৰ যুৱকসকলৰ এটা গ্ৰুপ আছে সেই গ্ৰুপটোত 9:30 বজাৰ আশে পাশে প্ৰশ্নকাকতখন দি দিয়া হ'ল PDF ফাইলটো পোৱাৰ লগে লগে কোনোবাই সুধিলে যে আপুনি প্ৰশ্নকাকতখন কোনে পালে কোনোবা এজনে উত্তৰ দিলে যে আগতে দিয়া হ'লে 12 লাখ টকা দিয়া হ'লে আগতেই দিলোঁ হ'লে এনেকুৱা কথা হ'ল কিন্তু সেইটো আন এটা গ্ৰুপ অৰ্থাৎ কোনোবা এটা কেন্দ্ৰত সি লাগিলে সেই স্কুলখন হওক নহওক শৰীফুল হওক নহওক ক'ৰবাত প্ৰশ্নকাকতখন কোনোবাই এই এপৰ সৈতে ফটো তুলিলে PDF ফাইল কৰিলে কোনোবাই বেলেগ এজন মানুহলৈ পঠালে সেই ফাইলটো গৈ গৈ ইছামণি ওৰফে দেলিয়ান লালুং নামৰ সেই গাঁওখনৰ যুৱকজনৰ হাতত পৰিল তেওঁ যুৱকজনে হাতত পৰিবলৈ এটা কথা মনত ৰাখিব ইতিমধ্যে ইণ্টাৰনেট ৰাজ্যত কণ্ট্ৰল হৈ আছে গতিকে তেওঁ ৱাইফাই পালে ৱাইফাই পোৱাৰ কাৰণে তেওঁ মোবাইলত পালে মোবাইলত পোৱাৰ পাছত তেওঁ মোবাইলৰ পৰা তেওঁ এই যুৱকৰ গোটটোত আপলোড কৰি দিলে কাৰণ তেওঁ ৱাইফাই আছিল আৰু মানুহৰ হাতত ৱাইফাই থাকিব লাগিব কাৰণ তাতে এজনে সুধিলে প্ৰশ্নকাকত ক'ত পালে এজনে ক'লে যে 12 লাখ টকা দিয়া হ'লে আগতে দিলোঁ হ'লে অৰ্থাৎ কিছু মানুহ ৱাইফাইৰ পৰা হোৱাটছআপত সংযুক্ত হৈ আছিল সৰ্বশেষত এতিয়া কি প্ৰশাসনে ব্যৱস্থা ল'ব প্ৰশাসনে ব্যৱস্থা লৈছে এই মুহূৰ্তত বিদ্যালয়খনৰ সকলো মুৰব্বীকে সকলো শিক্ষক আৰু সেই কেমেৰা পাৰ্চনজনক ধেমাজি আৰক্ষীয়ে তলব কৰিছে আৰু মাতি পঠাইছে আৰু অলপ সময়ৰ পিছতে তেওঁলোকক জেৰা কৰিব জেৰা আৰম্ভ কৰিব তেওঁলোক থানা গৈ পাওঁ হৈছে আৰু থানা গৈ পাওঁ হোৱাৰ পিছত তেওঁলোকক জেৰা কৰিব আমাৰ সাংবাদিক তাতে ৰৈ আছে আৰু দুজনকে সাংবাদিক আমি ইতিমধ্যে তাত ডিপুট কৰি ৰাখিছোঁ ৰৈ আছে গাঁওখনৰ যুৱকসকলৰ যিটো হোৱাটছআপ গ্ৰুপ তেওঁলোকৰ এইটোত ইনভলভমেণ্ট ক্ৰাইম আছেনে নাই সেইটো এটা চাবলগীয়া কথা আৰু দ্বিতীয় কথাটো হ'ল যে এতিয়া আৰক্ষীয়ে ভেৰিফাই আমাক কৰি দিব লাগিব যে এই PDF ফাইলটো সঁচা প্ৰশ্নকাকত হয় নহয় দ্বিতীয় কথাটো PDFটো যদি পোষ্ট কৰিছে তাৰ এটা প্ৰমাণ আছে যে পৰীক্ষাৰ আগত পোষ্ট কৰাৰ কি প্ৰমাণ আছে একো প্ৰমাণ নাই বুলি ক'ব পৰা গ'ল হ'লে যদিহে সেই লালুং খজুৱা গাঁৱৰ যুৱকসকলৰ হোৱাটছআপ গ্ৰুপটোত টাইমিং এটা ওলাই থাকিব যিটো 9:31 আৰু সেই টাইমিংটো পৰীক্ষাৰ আগৰ তাৰমানে পৰীক্ষা যদি এই ইমেজটো সঁচা হয় হোৱাটছআপৰ স্ক্ৰীণশ্বটটো সঁচা হয় তেনেহ'লে পৰীক্ষাৰ আগতে পোষ্ট হ'ব পাৰে যদি এইটো এটা জালিয়াতি কৰি পেলাই মৰ্ফ কৰিছে তেতিয়া কথাটো বেলেগ হ'ব তেতিয়া মই কোৱা কথাখিনি কোনো গুৰুত্বই নাথাকিব এইটো কথাও মনত ৰাখিব আৰু সৰ্বশেষত কথাটো হ'ল যদি 9:30 বজাত দিছিলে তাৰ তলত আৰু ডিছকাশ্যন হ'ল ইতিমধ্যে অসমৰ ৰাজ্যৰ বাকী প্ৰাৰ্থীসকলে পাবনে নিয়মমতে প্ৰাৰ্থীসকলে পাব নালাগে কাৰণ তেওঁলোকৰ মোবাইলৰ ইণ্টাৰনেট সংযোগ কৰ্তন হৈছিল কিন্তু এই যে স্কুলখনৰ পৰা কোনোবাই হোৱাটছআপত পঠালে তেওঁ দুটা কাম কৰিব পাৰে স্কুলখনত ৱাইফাইটো অন থাকিব পাৰে বা ধৰি লওক যে হাইপথিকেলি আনুমানিকভাৱে যে কাষৰ মানুহ ঘৰতে কাষৰ দোকান এখনত বা কাৰোবাৰ ঘৰত ৱাইফাই আছিল সেই ৱাইফাই এক্সেছ লৈছে স্কুলখনৰ পৰা আগবাঢ়ি গৈ বা ৱালৰ কাষলৈ গৈ সেই ৱাইফাইত পঠাইছে সেনেকুৱা এটা কাহিনীও হ'ব পাৰে কিন্তু ৱাইফাই অন আছিল
এটা বেলেগ এখন স্কুলত যদি কোনোবা ষ্টুডেণ্ট আছিল তেওঁ যদি দুই নম্বৰী কৰি মোবাইল ফোন লৈ গৈছিল তেওঁ যদি তাত এটা ৱাইফাই দি ইণ্টাৰনেটত আছিল তাৰপাছত তেওঁ পাব পাৰে কিন্তু প্ৰশ্নখন পালে উত্তৰবোৰ পাইছে নেকি আৰু উত্তৰবোৰ মাৰ্কিং কৰা নাই অৰ্থাৎ প্ৰশ্নখন পালে উত্তৰবোৰ মাৰ্কিং এই পি ডি এফ ফাইলটোত নাই গতিকে তেওঁ প্ৰশ্নখনহে পালে যিখন তেওঁৰ সন্মুখতো আছে কিন্তু তেওঁ উত্তৰবোৰ কোনটো শুদ্ধ নে ভুল এই পৰ্যন্ত উদ্ধাৰ হোৱা তথ্যৰ পৰা জনাৰ কোনো উপায় নাই শেষত কথাটো হ'ল যে এই যি প্ৰক্ৰিয়া কৰা হৈছিল এই প্ৰক্ৰিয়াৰ বাবে গাইডলাইন দিয়া হৈছিল চেণ্টাৰত ডেপুটি কমিশ্যনাৰ জিলাখনৰ উপায়ুক্তজনো মোবাইল লৈ যাব নোৱাৰে তাত কেমেৰা কৰাজনে ভিডিঅ' কেমেৰা লৈ যাব দূৰৰ পৰা কৰিব লাগে তেওঁ প্ৰশ্নকাকতখন দেখুৱাব নোৱাৰে প্ৰশ্নকাকতখন তাত কোনেও এনেকৈ মেলি দেখুৱাব নোৱাৰে আৰু প্ৰশ্নকাকতখন কোনেও ফৰৱাৰ্ড কৰিব নোৱাৰে ৱাইফাই অন ৰাখিব নোৱাৰে ৱাইফাই অন ৰাখি পঠাব নোৱাৰে গতিকে ক'ৰবাত নহয় ক'ৰবাত কম্প্ৰমাইজ হৈছে নেকি আমাৰ সন্দেহ হৈছে আপোনাৰ যেনেকৈ সন্দেহ হৈছে মোৰো সন্দেহ হৈছে